हेलो एवरीवन, वेलकम टू ज्ञान बकेट। आज क्लास जी बायोडाइवर्सिटी टॉपिक टॉपिक आलोचना कर लो बहुते विचारी आसे बहुते मोक मेसेजो कर सो आज टॉपिक आलोचना कर लो। इतना आम जो बायोडाइवर्सिटी कथा कौ बायोडाइवर्सिटी कले जी शब्द है सही शब्द तो मेनलि दूटा शब्दों पर ला बायोलॉजिकल प्लस डाइवर्सिटी। बायोलॉजिकल और डाइवर्सिटी दूटा शब्दों पर लग लगे हो गल कि बायोडाइवर्सिटी। इतना बायोडाइवर्सिटी कले बुझू कि प्रकृत बायोडाइवर्सिटी है कि सब बायो बायो शब्द तो अर्थ कि बायो मानी जीव डेट मीन्स लिविंग ऑर्गेनिज्म। तो पृथ्वी जिम्मेबू लिविंग ऑर्गेनिज्म आसे डांगर हक सरु हक चकुरे देखा हक चकुरे नेदेखा हक जिम्मेबू प्रेजेंट आसे एक्जिस्ट करे हे गुटेबोर प्लस सेबूर डाइवर्सिटी। डाइवर्सिटी माने वैरायटी वेरिएशन वेरिएशन इन द सेंस शेपत बेलेग हम पे साइज बेलेग हम पे देन कलर बेलेग हम पे ये जीव वैरायटी है जीव एटार जीव वैरायटी देखिब पुआ जाए पृथ्वी थका गोटे जीवबूर जीव वैरायटी देखिब पुआ जाए दैट इज कॉल्ड बायोडाइवर्सिटी। ओके जैव वैचित्र तो आम कब पारो जे बायोडाइवर्सिटी कैन बी डिफाइंड एज ए कम्युनिटी ऑफ ऑल द लिविंग ऑर्गेनिजम्स ऑन द अर्थ। पृथ्वी थका गोटेबू लिविंग ऑर्गेनिज्म कम्यूनिटी तो कोने डिफाइन करे बायोडाइवर्सिटी। ओके और ये जो टर्म है बायोडाइवर्सिटी कोने कॉइन करिसिले एडवर्ड विल्सने कॉइन करिसिले। एटा कथा मनत रखिबो एग्जाम आहे आर्थ समिट केतिया होइसिले 1992 रियो द जेनेरियो ब्राजिलत आर्थ समिट होइसिले और तार पिसरे पुरा बायोडाइवर्सिटी शब्द तो पपुलर होइसिले विश्वत। ओके और एटा कथा लगते मनत रखि थब इंटरनेशनल डे फॉर बायोलॉजिकल डाइवर्सिटी केतिया सेलिब्रेट करा है मे 22 सेलिब्रेट करा है बट आगते डिसेम्बर 29 सेलिब्रेट करिसिले। ओके तार पिसत ऑन डिसेम्बर 20 2000 द डेट वाज शिफ्टेड 2000 ए डेट तो शिफ्ट करिसिले मे 22 लैके जाते 1992 जेतु आर्ट समिट होइसिले रियो आर्ट समिट तार जेतु कन्वेंशनर एडप्टेशन डेट होय हेतु माने सम्मान जनुवार कारणे मेर 22 तारिखे सेलिब्रेट करे इंटरनेशनल डे फॉर बायोलॉजिकल डाइवर्सिटी बहुत इम्पर्टेन्ट है आही जाबो पारे सो मनत रखि थब मे 22। इतना आम चम टाइप्स अफ बायोडाइवर्सिटी बायोडाइवर्सिटी प्रकार जो आम बहल परिसर चाबले जाओ आम बायोडाइवर्सिटी तीन केटेगरी डिवाइड कर पारूँ प्रथम तो जेनेटिक डाइवर्सिटी देन स्पीसीज डाइवर्सिटी और तीन नम्बर इकोसिस्टम डाइवर्सिटी कम्यूनिटी डाइवर्सिटी। ओके इतना सब आम वन बै वन पढ़ीम प्रथम जेनेटिक डाइवर्सिटी नामते लुकाय आसे जेनेटिक कि लुकाय आसे जीन डेट मीन्स जी डाइवर्सिटी जीनर कारण हम सीटे जेनेटिक डाइवर्सिटी। डाइवर्सिटी अफ जीन्स उदिन ए पर्टिकुलर स्पीसीज जीन मानी जीन हेरिडिटरी यूनिट जिको प्राणी एट जेनेरेशन नेक्स्ट जेनेरेशन जीव केरेक्टर केरी कर कूने केरी कर जीने केरी कर जीनक क्या है हेरिडिटरी यूनिट और ये जीनर वेराइटिर कारण जीनर डाइवर्स जीनबूर डाइवर्स हो जा कारण जी डाइवर्सिटी देख पा जाए डेट इज कल जेनेटिक डाइवर्सिटी। फॉर एग्जांपल आम मानुक चाव आम मानुबूर सको तो एक ना ओख हम क्या चपर हम कुल दीघल हम कुल चुटी हम क्या बगा हम क्या कला हम क्या ब्राउन हम तो जीव वेराइटी देख पा जाए मानुर मजत किहर कारण ओनली बिकज अफ जीन जीनर कारण तो यू एट एग्जाम्पल हम जेनेटिक डाइवर्सिटी। आम भारत राइस और स्पीसीज मोर देन 50,000 स्पीसीज पा जाए फिगार तो मन रखी एनसीईआरटी डाटा है आही जाबो पारे मैंगो स्पीसीज 1000 आसे साबले गले राइस है किन्तु इमान बोर स्पीसीज किने के देखिबो पुआ गल ए राइस और जीबो जीन है हे जीन बिलाकर माजत वेरिएशन होइसे वैरायटी होइसे। ओके आरो होय पेलाय डाइवर्स फॉर डाइवर्स माने राइस और फॉर्मेशन होइसे डाइवर्स स्पीसीज और फॉर्मेशन होइसे आरो हेतुके कबो कि जेनेटिक डाइवर्सिटी जीनर माजत जेतु वैरायटी है। फॉर ठीक तेनेदरे मैंगो आमर कथा कबले जा जदि आम तो एके है किन्तु इमान बोर स्पीसीज अवेलेबल किया होल ओनली बिकज अफ जीनर माजत डाइवर्सिटी देखिबो पुआ गैछे तो हेतुके कय कि जेनेटिक डाइवर्सिटी सिम्पल जेनेटिक डाइवर्सिटी कार लगत रिलेटेड हबो जीनर लगत रिलेटेड हबो एटा पर्टिकुलर स्पीसीज। ओके नेक्स्ट साबो स्पीसीज डाइवर्सिटी स्पीसीज डाइवर्सिटी माने फॉर एग्जांपल साबो एटु एटा पुखुरी है। ओके ये पुखुरी एक माछ है एक भेकुली है इतना गस आसे देन इतना हेलु आसे गोटेबूर पार्टिकुलर स्पीसीज है एटा स्पीसीज है तो एरिया रिजन तो ओके इकोसिस्टम तो जिम्मेबूर आम देखा पालों स्पीसीज जिम्मेबूर बेलेग बेलेग वैरायटी देखा पालों स्पीसीज कम आम कि
species diversity. Okay, so species diversity can be defined as a variety of species within a particular region or habitat. It is a particular region, it is a puhuri, it is a puhuri, it is a species diversity. Formally, we have to say that we have to number of species per unit area. That means it is a per unit volume bole jodi kao pokhurito tete hale ami he he khini area ki man khini species paisu hetu hise species diversity. Okay, for example jodi sao ami amar bharotor western ghat apnaloke western ghat aru western eastern ghat porise geography right, to he western ghatot mane species diversity eastern ghatot ke jodi amphibian or kotha kao amphibian mane hoise ubhosor ubhosorar species diversity beshi dekhibo pa jay eastern ghatot ke. Okay, to so that means at a particular area ta me saiso ki man bor species pa ase. Okay, etia sabo ecosystem or community diversity, that means it refers to the diversity of different biological communities or ecosystem. For example, amar bharotot chabo amar bharotot desert ase, thor moruhumi ase, rainforest ase, mangroves ase, coral reefs ase, wetlands ase, then estuary normal nodiye form koribo, tapti nodiye form koribo. To amar bharotot ei jibor belek belek ecosystem hoy, hei belek belek ecosystem ot belek belek species pua jabo. Okay, to hei ecosystem bilakor jibilak diverse species pua jabo hei tuke kwa hobo ki ecosystem or community diversity. Okay, to amar bharotot jiman bor species pua jabo ta jodi norway er kotha ko norway kot ase prithibir uporot mane polar region ot ase, to he karone amar bharotot beshi species pua jabo ei norway et koi karon amar bharotot ecosystem o beshi present ase. Kiman bor ecosystem present ase gutei bor ecosystem ot belek belek species pua jay, right? But jodi polar region or on polar ancholor jikuna ekhon dekhor kotha kao tat iman beshi ecosystem present nai, to he karone amar bharotot beshi ke ecosystem diversity dekhibo pua jay. Clear? Etia sabo measurement of biodiversity. Biodiversity keneke measure kora hoy, prothomote hoise alpha diversity, then beta diversity aru gamma diversity. So alpha diversity ki kora hoy, alpha diversity mane diversity of a species found in a particular area or ecosystem. For example, ei figure duta apnaloke mon korok, etu hoise region a, etu region b, ei duta onsolor jodi ami alpha diversity count koru, ei region a jodi alpha diversity count koru, ami ki paisu sabo etu eta species hoy. Okay, species hoy, etu eta species hoy, etu eta species hoy, tinita species paisu region air para. Okay, so that means alpha diversity hobo a region or 3, bujhi paise thik tanadore b jodi ami sao ami keta paisu edu eta species hoy edu eta species hoy edu eta hoy then edu eta hoy total kiman palu 1 2 3 4, to alpha diversity b r khetrot kiman hobo 4, heitue hoise alpha diversity particular area eta kiman bor species present ase hetuke count korile hetuke kwa hoy alpha diversity. Okay, then ahile beta diversity. Beta diversity is a comparison. Okay, duta belek belek duta ecosystem majo jodi compare kara hoy, duta ba tatkoi beshi ecosystem er majo jodi compare kara hoy, that is called beta diversity. Yat sabo yat region A 1 2 3 3 species ase, region B 1 2 3 4 species ase. Eta ei dutar majot ami beta diversity keneke uliam, beta diversity ki korim ami uliabor karone jibor yat common ase he common species borok bad di dim. Okay, common species yat sabo etu ase etu ase hetu ami bad di dim, tar bisot circle to yat common hoy yato common hoy, to hetu ami bad di dim. He dutak bad di pelai ami jodi sao yat ami 1 paisu etu ase yat etu etu, to 1 2 3, that means beta diversity hobo 3. Clear hoise apunalokok uliabo nidi eneke moi just clear apunalok jate clear hoi jay concept tu tar kane moi dekhai disu uliai pele. Okay, ene tu bahu dangor mane formula dia ase keneke beta diversity uliai, moi simple ke just apunalokok koi disu. Okay, aru sabo gamma diversity. Gamma diversity mane hoise ki belek belek ecosystem or eta oncholor belek belek ecosystem or majot jodi swa hoy measure kora hoy diversity ki man ase, to hetue hobo gamma diversity. Ei duta region jodi ami gamma diversity uliao tetia hale ami ki korim jibilak total or pora ami jikhini common hoy mane common khini ebar he count korim totalot. Okay, yat sabo yato ase etu etu species etu ta species duta region ase, to that means ami ebar count korilo a circle to yato ase ami ebar count korilo. Okay, tar pasot yat etu ase 1 yat etu ase
1 আর এটো এটা স্পিসিস হয় 1 দ্যাট মিন্স 1 2 3 4 5 তো দ্যাট মিন্স আমার গামা ডাইভার্সিটি হইছে এই দুটা রিজিয়নৰ 5 ক্লিয়ার হইছে আলফা ডাইভার্সিটি হলে টোটাল স্পিসিস কিমান পোৱা যায় রিজিয়নটো থে অঞ্চলটো থে ইকোসিস্টেমটো হেতু হ'ব আলফা ডাইভার্সিটি ইয়া তিনিটা আছেলে তিনিটা পালো ইয়া চাইটা আছেলে চাইটা পালো বিটা ডাইভার্সিটি কি কৰিম কমন খিনিক পাত দি দিম রাইট বিটা ডাইভার্সিটি হেতু আপোনালোকে মনত ৰাখিলে হল বিটা ডাইভার্সিটি সদায় কম্পাৰিজন কৰা হয় ওকে আৰু গামা ডাইভার্সিটি মানে ওভারঅল ডাইভার্সিটি ওকে ইকোসিস্টেমৰ ডিফৰেন্ট ইকোসিস্টেমৰ এটা অঞ্চলৰ ওভারঅল যিটো ডাইভার্সিটি হ'ব দ্যাট ইজ কল গামা ডাইভার্সিটি এই আলফা ডাইভার্সিটি গামা ডাইভার্সিটি আৰু বিটা ডাইভার্সিটি গামা ডাইভার্সিটি এইবোৰৰ দ্বাৰা আমি কি কৰি আছোঁ আলটিমেটলি আমি এটা অঞ্চলৰ এটা ইকোসিষ্টেমৰ আমি ডাইভার্সিটিটো পাই আছোঁ গতিকে আমি এই তিনিটাক ক'ব পাৰোঁ যে এই তিনিটা ইকোসিষ্টেম বা কমিউনিটি ডাইভার্সিটিৰে এটা এটা পাৰ্ট হয় ওকে আমি মেজাৰমেণ্টৰ কাৰণে আলফা ডাইভার্সিটি বিটা ডাইভার্সিটি গামা ডাইভার্সিটি এইকেইটা ইউজ কৰিছোঁ ওকে এইকেইটা ইউজ কৰি আমি মেজাৰ কৰিছোঁ যে মানে বায়'ডাইভার্সিটি কিমান আছে সেই অঞ্চলটোত আই থিংক এইখিনি আপোনালোকৰ ক্লিয়াৰ হৈছে এতিয়া চাব আমাৰ পৃথিৱীত আৰ্থত এতিয়ালৈকে যিমানবোৰ স্পিচিছ ডিছক'ভাৰ কৰা হৈছে 1.5ৰ পৰা 1.7 মিলিয়ন এইখিনিহে ডিছক'ভাৰ কৰা হৈছে বাকীখিনি ডিছক'ভাৰ কৰা হোৱা নাই অ'কে কৰিব পৰা নাই বহুতখিনি তো যিমানখিনি ডিছক'ভাৰ কৰা হৈছে তাৰ ভিতৰত 70% হৈছে এনিমেল ৰাইট আৰু প্লেণ্ট গছ গছনি 22% এনিমেল বুলি ক'লে 70% প্লেণ্ট বুলি ক'লে 22% বাকী যিখিনি থাকিলে সেইখিনি এতিয়ালৈকে ডিছক'ভাৰ হোৱা নাই অ'কে এই যে 70% ডিছক'ভাৰ হ'ল এই 70%ৰো আৰু 70% কি হয় ইনচেক্ট হয় ৰাইট তো যিখিনি আমাৰ যদি এনিমেলৰ ভিতৰত কোনখিনি বেছি মানে স্পিচিজ আছে বুলি কয় কোনটো স্পিচিজ বেছি আছে বুলি কয় তেতিয়াহ'লে ইনচেক্ট হ'ব এই 70%ৰো 70% ইনচেক্ট হয় দেট মিনছ আমি যদি কওঁ যে 10টা যদি এনিমেল আছে তাৰে ভিতৰত 7টা ইনচেক্ট থাকিব অ'কে আউট অফ এভৰি 10 এনিমেলছ অন দিছ প্লেনেট 7 আৰ ইনচেক্টছ ৰাইট তাৰপিছত যদি প্লেণ্টৰ কথা কওঁ আমি এমং প্লেণ্টছ কোনটো স্পেচিছ বেছিকৈ পোৱা যায় তেতিয়াহ'লে হ'ব কাৰ স্পেচিছ বেছি আছে এঞ্জিঅস্পাৰ্মৰ স্পেচিছ বেছি আছে অ'কে এতিয়া চাব আমাৰ ভাৰতে যদিও গোটেই ৱৰ্ল্ডৰ 2.4% এৰিয়া কভাৰ কৰি আছে দেন অলছ' আমাৰ ভাৰতে কিমানখিনি স্পেচিছ আছে আমাৰ ভাৰতৰ স্পেচিছ ডাইভাৰ্চিটি কিমান হয় 8.1% হয় তো ইমানখিনি ভেৰাইটি থকাৰ কাৰণে আমি ইণ্ডিয়া মেগা ডাইভাৰ্চিটি কাণ্ট্ৰিৰ ভিতৰত পৰোঁ আপোনালোকক যদি সুধি দিয়ে ইণ্ডিয়া মেগা ডাইভাৰ্চিটি কাণ্ট্ৰি হয়নে নহয় দেন ইয়'ৰ আনচাৰ উইল বি ইয়েছ ইণ্ডিয়া মেগা ডাইভাৰ্চিটি কাণ্ট্ৰি হয় ৱৰ্ল্ডৰ ভিতৰত অ'কে কাৰণ আমি আমি ৰিচ হয় স্পেচিছত আমি ৰিচ হয় ইণ্ডিয়া অ'কে নিয়াৰলি 45,000 স্পিচিজ অফ প্লেণ্টছ পোৱা যায় এণ্ড টুৱাইজ এজ মেনি অফ এনিমেলছ হেভ বিন ৰেকৰ্ডেড ফ্ৰম ইণ্ডিয়া ৰাইট আৰু এতিয়ালৈকে গোটেই পৃথিৱীৰ ভিতৰত 22% স্পিচিজহে ডিছক'ভাৰ হৈছে এতিয়ালৈকে এই যিটো ডাটা হয় এই ডাটাটো যদি আমি ভাৰতৰ ক্ষেত্ৰত প্ৰয়োগ কৰোঁ তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে প্ৰবেবলি মোৰ দেন 1 লাখ প্লেণ্ট স্পিচিজ ডিছক'ভাৰ হ'বলৈ ভাৰতত এতিয়াও বাকী আছে আৰু 3 লাখ এনিমেল স্পেচিজ ডিছক'ভাৰ হ'বলৈ এতিয়াও বাকী আছে যদি এই ফিগাৰটো আমি এপ্লাই কৰোঁ 22%হে ডিছক'ভাৰ হৈছে যিমানবোৰ মানে আছে অ'কে যিমানবোৰ মানে লিভিং অৰ্গানিজিম আছে তাৰ ভিতৰত 22%হে ডিছক'ভাৰ হৈছে পৃথিৱীত অ'কে এতিয়া চাব বায়'ডাইভাৰ্চিটি বা ডাইভাৰ্চিটি প্লেনেটত এটা গ্ৰহত সকলো অঞ্চলতে সমান হ'ব বুলি আপোনালোকে ভাবেনে সে চাপোজ আমার পৃথিবী হয় এইটো আমার পৃথিবী এখন আমার পৃথিবী ইয়াত সকলোবোৰ অঞ্চলতে ডাইভার্সিটি সমান হব পাৰিবনে নোৱাৰে কেতিয়াও নহয় দ্য ডাইভার্সিটি অফ প্লেণ্টস এণ্ড এনিমেলস ইজ নট ইউনিফর্ম থ্রু আউট দ্য ৱৰ্ল্ডত কেতিয়াও ইউনিফর্ম হব নোৱাৰে কাৰণ আমাৰ পৃথিৱীত এডাল কি ইকুৱেটৰ বিষুৱ ৰেখা এই বিষুৱ ৰেখাৰ ওচৰে পাজৰে যিবোৰ এৰিয়া হয় সেই এৰিয়াবোৰত ডাইভাৰ্চিটি বেছি দেখা পোৱা যায় বিকজ বিষুৱ ৰেখাৰ এই অঞ্চলটো কি হয় ইয়াত ছানলাইট বেছিকৈ পৰিব ইয়াত বৰষুণ আহিব ইয়াত এভাৰগ্ৰীণ ফৰেষ্ট আছে ফৰেষ্ট এৰিয়া বহুত আছে ডেট মিনছ ইয়াত স্পিচিজো বহুত পোৱা যাব অ'কে তো আমি এই ইকুইটৰিয়েল ৰিজনৰ পৰা যিমানে ওপৰলৈকে যাম যিমানে পোলাৰ ৰিজনলৈকে যাম সিমানে ডাইভাৰ্চিটি কম হৈ হৈ গৈ থাকিব
ক্লিয়াৰ হৈছে কথাটো তো যদি এক্সামত কুৱেশ্যন আহে কোনটো এৰিয়া পৃথিৱীৰ কোনটো ঠাইত ডাইভাৰ্সিটি বেছিকৈ দেখা পোৱা যায় তেতিয়াহ'লে আনচাৰ কি হ'ব ইকুইটৰিয়েল ৰিজন মানে বিষুৱ ৰেখাৰ ওচৰত যিখিনি এৰিয়া তাত বায়'ডাইভাৰ্চিটি বহুতখিনি দেখিব পোৱা যায় অ'কে কলম্বিয়া ক'ত আছে ইকুৱেটৰৰ কাষতে আছে তাত মানে 1400 স্পিচিজ অফ বাৰ্ড পোৱা যায় নিউয়ৰ্ক 41 ডিগ্ৰী নৰ্থত আছে নৰ্থ মানে ওপৰত আছে ইমানমানত আছে তো তাত 105 স্পিচিজ পোৱা যায় তো দেখিলেনে কমি আহি গৈছে যিমানে ওপৰলৈকে গৈছে কমি আহি আছে যদি আমি গ্ৰীণলেণ্ডৰ কথা কওঁ 71 ডিগ্ৰী নৰ্থ তেতিয়াহ'লে তাত 56 স্পিচিজহে পোৱা যায় আমাৰ ভাৰতত বাৰ্ডৰ স্পিচিজ কিমান পোৱা যায় বুলি যদি কওঁ তেতিয়াহ'লে মোৰ দেন 1200 প্ৰায় 1200 স্পিচিজ আমাৰ ভাৰতত পোৱা যায় বাৰ্ডৰ অ'কে এই যিটো অঞ্চল হয় এই অঞ্চলত প্ৰায় পোলাৰ ৰিজিয়নতকৈ প্ৰায় 10 times বেছিকৈ ডাইভাৰ্চিটি দেখিব পোৱা যায় অ'কে তাৰ কাৰণটো ক'লোৱেই মই আপোনালোকক এই অঞ্চলত ৰেইন ফৰেষ্টবিলাক আছে বহুত গছ গছনি ফৰেষ্ট এৰিয়া বহুত আছে এই অঞ্চলত অ'কে এতিয়া চাব আমাজন যিখন ৰেইন ফৰেষ্ট হয় ক'ত আছে ছাউথ আমেৰিকাত আছে সেই যিখন আমাজন হয় সেই আমাজনখন আমাৰ পৃথিৱীৰ ভিতৰত গ্ৰেটেষ্ট বায়'ডাইভাৰ্চিটি হয় সেই আমাজনত গ্ৰেটেষ্ট বায়'ডাইভাৰ্চিটি দেখিব পোৱা যায় পৃথিৱীৰ ভিতৰত মোৰ দেন 40,000 প্লেণ্ট আছে 40,000 স্পিচিজ প্লেণ্টৰ আছে অ'কে 3,000 ফিছৰ আছে 1,300 চৰাইৰ স্পিচিজ আছে 427 মেমেলছ ডেট মিনছ স্তন্যপায়ী প্ৰাণী 427 এম্ফিবিয়ানছ উভচৰ দেন 378 ৰেপটাইলছ ডেট মিনছ সৰীসৃপ আৰু মোৰ দেন 125,000 ইনভাৰ্টিব্ৰেটছ আছে তো আমাৰ পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ বায়'ডাইভাৰ্চিটি ক'ত আছে আমাজনত আছে ছাউথ আমেৰিকা অ'কে চাইণ্টিষ্টসকলে এতিয়াও এষ্টিমেট কৰে যে আমাজনত দিয়াৰ মাইট বি এটলিষ্ট 2 million ইনচেক্ট স্পিচিজ ৱেইটিং টু বি ডিছক'ভাৰ্ড অ'কে 2 million স্পিচিজ এতিয়াও ডিছক'ভাৰ হ'বলৈ বাকী আছে এটলিষ্ট 2 million ইনচেক্টৰ 2 million স্পিচিজ এতিয়াও ডিছক'ভাৰ হ'বলৈ বাকী আছে এতিয়া চাব বায়'ডাইভাৰ্চিটি যিটো ডিক্লাইন হৈ আছে সেই ডিক্লাইন মানে বহুত ৰেপিডলি হৈ আছে বহুত ফাষ্ট মানে বহুত হাই স্পীডত ডিক্লাইন হৈ আছে বায়'ডাইভাৰ্চিটি মেইনলি হিউমেন এক্টিভিটিৰ কাৰণেই হৈ আছে আইইউচিএনৰ ৰেড লিষ্টৰ ডাটা মতে আমি আইইউচিএন পঢ়ি আছোঁ আগতকে 2004ৰ ডাটা মতে প্ৰায় 784 স্পিচিজ লাষ্ট 500 ইয়াৰ্ছত বিলুপ্ত হৈ গৈছে অ'কে ফৰ এক্সাম্পল আপোনালোকে কিছুমান চাই লওক এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট হয় এইবোৰ NCERT ডাটা হয় ডোডোৰ কথা আপোনালোকে জানে নিশ্চয় ডোডোৰ কথা অকলে পঢ়িছে ডোডো মৰিচাছত আছিলে ৰাইট দেন কোৱাগা আফ্ৰিকাৰ হয় বিলুপ্ত হৈ গৈছে দেন থাইলাচিন অষ্ট্ৰেলিয়াৰ হয় আপোনালোকে ঠাইখনৰ নামৰ লগত মনত ৰাখি থ'ব অ'কে দেন ষ্টিলাৰ চি কাও ৰাছিয়াত আছিলে দেন 3টা চাব স্পিচিজ পোৱা গৈছিলে টাইগাৰৰ বালি জাভান এণ্ড কাস্পিয়ান এইবোৰ বিলুপ্ত হৈ গৈছে এতিয়া এইবোৰ পাবলৈ নাই ৰাইট লাষ্ট 20 years 27 স্পিচিজ বিলুপ্ত হৈছে ৰাইট আৰু যদি এনেকৈ থাকিব হয় তেতিয়াহ'লে কামিং 100 years প্ৰায় আধাতকৈ বেছি স্পিচিজ নাইকিয়া হৈ যাব আৰু এই যিটো ৰেট হয় প্ৰায় 1000 times বৃদ্ধি পাইছে 1000 times ফাষ্টাৰ হৈ গৈছে বিলুপ্ত হোৱাৰ যিটো মানে হাৰ হয় অ'কে এতিয়া চাব কিছুমান গ্ৰুপ যেনেকৈ এম্ফিবিয়ানছ উভচৰ এম্ফিবিয়ানবোৰ কি হৈ গৈছে মোৰ ভুলনেৰেবল ডেট মিনছ বহুত সংবেদনশীল হৈ গৈছে আৰু তেওঁলোক এম্ফিবিয়ানবোৰৰ প্ৰায় 32% বিলুপ্তিৰ পথত গৈ আছে অ'কে প্ৰায় ৱৰ্ল্ডৰ ভিতৰত 15,500 স্পিচিজৰ ফেচ কৰি আছে মানে সেইটো আশংকাত আছে যে বিলুপ্তি হ'ব 15,500 স্পিচিজ ৰাইট আমি যদি চৰাইৰ কথা কওঁ 12% দেন মেমেল স্তন্যপায়ীৰ কথা কওঁ দেন 23% এম্ফিবিয়ানৰ কথা ক'লোঁ মই আপোনালোকক 32% দেন জিমনোস্পাৰ্ম প্লেণ্টৰ জিমনোস্পাৰ্ম 31% এইকেইটা পাৰ্চেণ্টেজ হয় ইমান পাৰ্চেণ্ট মানে আশংকাত আছে বিলুপ্তিৰ পথত আছে অ'কে ৱৰ্ল্ডৰ ভিতৰত 15,500 স্পিচিজ বিলুপ্তিৰ পথত আছে তো তাৰ ভিতৰত কাৰ সংখ্যা বেছি বুলি যদি কয় কাৰ পাৰ্চেণ্টেজ বেছি বুলি যদি কয় তেতিয়াহ'লে এম্ফিবিয়ানছ হ'ব এম্ফিবিয়ানছৰ 32% হয় ৰাইট এতিয়া চাব বায়'ডাইভাৰ্চিটি যে ইমানখিনি লছ হৈ আছে তাৰ কাৰণবোৰ কি কাৰণত ইমান সঘনে মানে ইমান স্পীডত বায়'ডাইভাৰ্চিটি নাইকিয়া হৈছে নোহোৱা হৈ যাবলৈ ধৰিছে প্ৰথম কাৰণ হৈছে হেবিটেট লছ এণ্ড ফ্ৰেগমেণ্টেশ্যন হেবিটেট লছ
হেবিটেট লস এণ্ড ফ্ৰেগমেণ্টেশ্যন, তাৰমানে আমি ক'ব পাৰোঁ, ফৰ এক্সাম্পল এখন ফৰেষ্ট হয়, আমি মানুহে কি কৰিছোঁ, ফৰেষ্টখন কাটিছোঁ, কাটি পেলাই তাত কি তাত ফেক্টৰী বনাইছে, দেন আমি তাত মানে চহৰ বনাইছোঁ, ৰাইট? যিটো আৰ্বানাইজেশ্যন হয় সেই স্পীডটো বহুতখিনি বাঢ়ি গৈছে, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন বাঢ়ি গৈছে, তাৰ কাৰণে সেই ফৰেষ্টত যিখিনি প্ৰাণী আছিলে, যিখিনি স্পিচিজ আছিলে, সেই স্পিচিজখিনি লাহে লাহে ধ্বংস হৈ গ'ল। কিমান আৰু আমি চে চাপ'জ ইয়াত মানুহে কলনী বনাইছোঁ, ইয়াত কিছুমান স্পিচিজ আছিলে, ফৰেষ্টখন কাটিলোঁ, ইয়াত কলনী বনালোঁ, ইয়াৰ স্পিচিজখিনি মানে দূৰলৈ গুচি গ'ল, আমি তাতো গ'লোঁ, মানুহবোৰ তাতো গৈ ছেটেল হ'লোঁ, তাৰ স্পিচিজখিনি এইফালে গ'ল, আমি এইফালেও ছেটেল হ'লোঁ। তো স্পিচিজবোৰ কিমান যাব, এটা সময়ত স্পিচিজবোৰ নাইকিয়া হৈ যাব। তো আল্টিমেটলি এই যিটো কাৰণ হয়, এইটো আমি মানুহৰ কাৰণে এই কাৰণটোৰ কাৰণে বায়'ডাইভাৰ্চিটি লছ হ'বলৈ গৈ আছে। অ'কে, লছ হৈছে বহুতখিনি। চাব, যিখিনি ট্ৰপিকেল ৰেইন ফৰেষ্ট হয়, সেই ৰেইন ফৰেষ্টে 14% কভাৰ কৰিছিলে আমাৰ পৃথিৱীৰ লেণ্ড ছাৰ্ফেচ, 14% কভাৰ কৰিছিলে। বাট নাও এতিয়া অনলি 6%হে কভাৰ কৰে। ক'ত 14%, ক'ত 6%, তাৰমানে ইমানখিনি আমি কাটি পেলালোঁ। অ'কে, আমি ইমানখিনি কাটি পেলালোঁ, আমি ডেষ্ট্ৰয় কৰিলোঁ, ইমান হাৰত আমি ডেষ্ট্ৰয় কৰিছোঁ, সেইটো বহুত মানে বেছি হাই ৰেটত ডেষ্ট্ৰয় কৰি আছোঁ, আমি মানুহেই কৰি আছোঁ। যিখন আমাজন ৰেইন ফৰেষ্ট হয়, আমাজন ৰেইন ফৰেষ্ট আমাৰ পৃথিৱীৰ আমাৰ গ্ৰহটোৰ লাংছ বুলি কোৱা হয়, লাংছ অফ দ্য প্লেনেট, মনত ৰাখিব, লাংছ অফ দ্য প্লেনেট আমাজন ৰেইন ফৰেষ্ট হয়। আৰু এই আমাজনতে ইমান বেছি হাৰত ডিষ্ট্ৰয় কৰা হৈছে গছ গছনি, যে কি প্ৰবেবলি মিলিয়নছ অফ স্পিচিজ ইজ বিং কাট, মানে মিলিয়নছ অফ স্পিচিজ কাট খাইছে। অ'কে, গছৰ স্পিচিজ কাট খাইছে, আৰু তেনেকুৱা বাকী মানে এনিমেলৰ স্পিচিজ মানে নাইকিয়া হৈ গৈছে। অ'কে, তো আমাৰ মানুহৰ কাৰণেই মেইনলি এই কাৰণটোৰ কাৰণে আমি বায়'ডাইভাৰ্চিটি লছ কৰি আছোঁ, ৰাইট? তো হেবিটেট লছ এণ্ড ফ্ৰেগমেণ্টেশ্যন হৈছে এটা কাৰণ বায়'ডাইভাৰ্চিটি লছ কৰাৰ। নেক্সট হৈছে অভাৰ এক্সপ্লোটেশ্যন, ডেট মিনছ আমি মানুহবোৰে প্ৰতিটো কথাতে নেচাৰৰ ওপৰত ডিপেণ্ডেণ্ট হয়। অ'কে, ফুডৰ কাৰণে হওক, শ্বেল্টাৰৰ কাৰণে হওক, আমি ডিপেণ্ডেণ্ট হয়। বাট যেতিয়া আমি বহুত বেছি পৰিমাণে অত্যাচাৰ কৰিব যাওঁ, অ'কে, নেচাৰক আমি কি কৰিছোঁ, এতিয়া আমি অত্যাচাৰ কৰি আছোঁ চাবলৈ গ'লে, এক্সপ্লোটেশ্যন। তো এই অভাৰ এক্সপ্লোটেশ্যনৰ কাৰণেই নেচাৰেল ৰিচোৰ্চবিলাক ধ্বংস হ'বলৈ গৈ আছে, ধ্বংস হৈছে, আৰু বায়'ডাইভাৰ্চিটিৰ লছ হৈছে। লাষ্ট 500 ইয়াৰ্ছত ষ্টেলাৰ চি কাউ, মনত ৰাখিব, পেচেঞ্জাৰ পিজন, সেইবোৰ মানুহৰ এক্সপ্লোটেশ্যনৰ কাৰণে নোহোৱা হৈ গৈছে, বিলুপ্ত হৈ গৈছে। মেৰাইন ফিছৰ ওপৰত অত্যাচাৰ চলি আছে। অ'কে, এনেকুৱা বিভিন্ন স্পিচিজ, বিভিন্ন প্ৰজাতিৰ ওপৰত আমি মানুহে অত্যাচাৰ কৰিছোঁ, আমি প্ৰকৃতিৰ ওপৰত অত্যাচাৰ কৰিছোঁ, যাৰ ফলত বায়'ডাইভাৰ্চিটি লছ হৈ আছে। তো অভাৰ এক্সপ্লোটেশ্যন এটা কাৰণ হয় বায়'ডাইভাৰ্চিটি লছ কৰাৰ কাৰণে, আৰু এইবোৰ আমি মানুহে কৰি আছোঁ, ৰাইট? এতিয়া চাব এলিয়েন স্পিচিজ ইনভেজন। এলিয়েন স্পিচিজ মানে কি, যেতিয়া যিকোনো এখন ঠাইত বাহিৰৰ পৰা কিছুমান স্পিচিজ আনি পেলাই ইন্ট্ৰডিউচ কৰা হয়, ইণ্টেনশ্যনেলি হওক বা আনইনটেনশ্যনেলি হওক, চোৰাংকেই হওক, আনি পেলাই যদি ইন্ট্ৰডিউচ কৰা হয়, তেতিয়া সেইবোৰক কোৱা হয় এলিয়েন স্পিচিজ। সেইবোৰ এলিয়েন ন, বেলেগৰ পৰা আহিলে, সেইকাৰণে এলিয়েন স্পিচিজ বুলি কোৱা হয়। আহি পেলাই তাত য'ত ইন্ট্ৰডিউচ কৰা হয়, সেই তাত নেটিভ যিখিনি স্পেচিছ থাকে, সেইখিনিৰ কাৰণে বহুত প্ৰব্লেম হৈ যায় ছাৰ্ভাইভ কৰাৰ কাৰণে। অ'কে, তো ফৰ এক্সাম্পল যিটো নাইল পাৰ্চ হয়, এইটো ইণ্ট্ৰডিউচ কৰিছিলে লেক ভিক্টোৰিয়া আফ্ৰিকাৰ, ইষ্ট আফ্ৰিকাত। তাত এইটো ইণ্ট্ৰডিউচ কৰাৰ কাৰণে তাত যিখিনি নেটিভ স্পেচিছ আছিলে, চিছলিড ফিছৰ যিখিনি স্পেচিছ আছিলে, সেইখিনিৰ কাৰণে ডেঞ্জাৰ হৈ গৈছিলে, সেইখিনি বিলুপ্ত হৈ গৈছিলে। তো এনেকুৱা এলিয়েন স্পিচিজৰ কাৰণেও বায়'ডাইভাৰ্চিটি লছ হয়। আমাৰ ভাৰতৰ কথা যদি কওঁ, ইণ্ট্ৰডাকশ্যন অফ ইউকেলিপটাছ, ইউকেলিপটাছ যিডাল গছ হয়, সেইডাল বহুত ডাঙৰ গছ হয়, আৰু ইউকেলিপটাছ অষ্ট্ৰেলিয়াৰ হয়, মনত ৰাখিব, অষ্ট্ৰেলিয়াৰ হয়। সেই ইউকেলিপটাছ গছ এডালে বহুত ওখ হয়, ইমান প্ৰকাণ্ড গছ এডালক কিমান পানী লাগিব? এই ইউকেলিপটাছে কি কৰে, বহুত দূৰৰ পৰা পানী এবজৰ্ব কৰে। অ'কে, বহুত ডেইলি প্ৰায় 7-8 লিটাৰ পানী এবজৰ্ব কৰে বহুত দূৰৰ পৰা, আৰু তাৰ কাৰণে তাৰ ওচৰৰ যিখিনি আমাৰ নেটিভ প্লেণ্টছ আছিলে, নেটিভ যিখিনি অৰ্গানিজিম আছিলে, অ'কে, সেইখিনি আমি লাহে লাহে হেৰুৱাই পেলালোঁ, কাৰণ সেইখিনিয়ে পানী নাপাব, অকল ইউকেলিপটাছে লৈ যাব। তো সেইকাৰণে আমাৰ ইয়াত বায়'ডাইভাৰ্চিটি লছ হ'ল, ৰাইট? আৰু ইউকেলিপটাছক সেইকাৰণে কোৱা হয় কি, ইক'লজিকেল টেৰৰিষ্ট। ইক'লজিকেল টেৰৰিষ্ট বুলি কোনডাল গছক কোৱা হয়, ইউকেলিপটাছক কোৱা হয়। অ'কে, তাৰপিছত চাব ৱাটাৰ হাইচিন্থ। অ'কে, ৱাটাৰ হাইচিন্থে কি কৰে, পানীৰ বহুত তললৈকে গৈ পেলাই অক্সিজেন এবজৰ্ভ কৰে, যাৰ ফলত পানীৰ বহুত তলত থকা যিবোৰ প্ৰাণী হয়, যিবোৰ জীৱ হয়, সেইবোৰে অক্সিজেন নাপায়, আৰু যাৰ কাৰণে সেইবোৰ বিলুপ্ত হৈ যায়।
দেন লেণ্টানা এটা এক্সাম্পল কেৰট গ্ৰাছ, কেৰট গ্ৰাছে একেবাৰে চাৰিওফালে স্প্ৰেড হৈ যাব, যাই পেলাই বেলেগ কোনো বেলেগ কাকো মানে জীয়াই থাকিব নিদিব, সকলোকে মাৰি পেলাব আৰু মানে বিলুপ্ত কৰি পেলাব। এইবোৰ কিছুমান এক্সাম্পল হয় এলিয়েন স্পিচিছৰ। অ'কে, নেটিভ প্লেচত আহি পেলাই তাৰ নেটিভ যিবিলাক নেটিভ স্পিচিছবিলাকক মাৰি পেলাই। অ'কে, আৰু এটা এক্সাম্পল মনত ৰাখিব, আফ্ৰিকান কেটফিচ ইণ্ট্ৰডিউচ কৰা হৈছিলে আমাৰ ভাৰতত চোৰাংকে, যাৰ কাৰণে আমাৰ ভাৰতৰ কেটফিচবিলাকৰ কাৰণে বহুত ডেঞ্জাৰ আহি গৈছিলে আৰু বহুতখিনি নোহোৱা হৈ গৈছিলে, বহুত ভাবুকি আহি গৈছিলে। অ'কে, তো এইবোৰ কিছুমান এক্সাম্পল হয়, এইবোৰ এলিয়েন স্পিচিজ হয়, ইণ্ট্ৰডিউচ কৰা হয় বেলেগত আনি পেলাই, চোৰাংকে হওক বা ইণ্টেনশ্যনেলি, অ'কে, ইণ্ট্ৰডিউচ কৰা হয়, যাৰ ফলত সেই অঞ্চলৰ বায়'ডাইভাৰ্চিটি লছ হয়। চ' দিছ ইজ দ্য ৰিজন, অ'কে, বহুত ইম্পৰ্টেণ্ট ৰিজন হয় এইটো, এলিয়েন স্পিচিজ ইনভেজন। ক্লিয়াৰ? নাও কো এক্সটেনশ্যনছ, কো এক্সটেনশ্যন মানে ছাপোজ এটা স্পেচিজ নোহোৱা হৈ গ'ল, বিলুপ্ত হৈ গ'ল, তো সেই স্পেচিজটোৰ লগত ৰিলেটেড বাকী যিবোৰ স্পেচিজ হয় সেইবোৰো লাহে লাহে নাইকিয়া হ'বলৈ ধৰে, কাৰণ এটাই এটাৰ লগত ডিপেণ্ডেণ্ট হয়, ৰাইট? তো এটা নাইকিয়া, এটা চেইনৰ এটা নাইকিয়া হৈ যোৱাৰ লগে লগে বাকীবোৰৰো প্ৰব্লেম হয় আৰু বাকীবোৰো লাহে লাহে বিলুপ্ত হৈ যায়। তো সেইটোৱে হৈছে এইটো। নেক্সট, পলিউশ্যন। পলিউশ্যনৰ কাৰণেও, পলিউশ্যনৰ এটা মেজৰ ৰোল প্লে কৰে বায়'ডাইভাৰ্চিটি লছ কৰাৰ কাৰণে। এয়াৰ পলিউশ্যন হওক, ৱাটাৰ পলিউশ্যন হওক, ৱাটাৰ পলিউশ্যনৰ কাৰণে বহুত মাছৰ প্ৰজাতি ধ্বংস হৈ গৈছে। দেন প্লাষ্টিক পলিউশ্যনৰ কথা ক'ব পাৰোঁ, এইবোৰ এটা এটা কজ হয় বায়'ডাইভাৰ্চিটি লছ কৰাৰ। অ'কে, তাৰপিছত গ্ল'বেল ক্লাইমেট চেঞ্জ। গ্ল'বেল ক্লাইমেট চেঞ্জ ডেট মিনছ কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বাঢ়ি গৈছে, গ্ল'বেল ৱাৰ্মিং বাঢ়ি গৈছে, তো পোলাৰ ৰিজিয়নত যিবিলাক বৰফ আছিলে সেইবোৰ লাহে লাহে গলিব ধৰিছে, তো তাত যিবোৰ প্ৰাণী থাকিব সেইবোৰ তললৈকে আহি যাব, ৰাইট? তো বা তলৰ যিখিনি অঞ্চল হ'ব সেইখিনি তেওঁলোকৰ কাৰণে বসবাসৰ উপযোগী নহয়, তো লাহে লাহে কি হ'ল, সেইবোৰ স্পিচিছো বিলুপ্ত হ'বলৈ ধৰে। তো সেইকাৰণে গ্ল'বেল ক্লাইমেট চেঞ্জো এটা কাৰণ হয় বায়'ডাইভাৰ্চিটি লছৰ কাৰণে। অ'কে, তাৰ উপৰিও যিবিলাক প্ৰকৃতিৰ যিবিলাক কাৰণ সেইবোৰতো আছে, বানপানী আহিলে স্পিচিছ এটা, গোটেই স্পিচিছটো ধ্বংস হৈ গ'ল, কেতিয়াবা চুনামি আহিলে সৰু সৰু স্পিচিছ কিছুমান আছিলে সেইবোৰ ধ্বংস হৈ গ'ল, ভূমিকম্প ধ্বংস হৈ গ'ল, বা আন বেলেগ বেলেগ যিবোৰ প্ৰাকৃতিক দুৰ্যোগ হয় সেইবোৰতো স্পিচিছবোৰ ধ্বংস হ'ব পাৰে, এইটো নেচাৰেল কজেছ হয়। অ'কে, ইয়াৰ উপৰিও কিছুমান পাহাৰুৱা অঞ্চলত যিবোৰ জুম খেতি কৰা হয়, সেই জুম খেতি হৈ যোৱাৰ পিছত যিবোৰ জুই জ্বলাই দিয়া হয়, পাহাৰবোৰ যিবোৰ জুই জ্বলাই দিয়া হয়, তো তেতিয়া কি হয়, মাটিত থকা যিবোৰ মাইক্ৰ' অৰ্গেনিজিম হয়, বেক্টেৰিয়া হয়, সেইবোৰৰো স্পিচিজৰো মানে নাইকিয়া হৈ যায়, বিলুপ্ত হৈ যায়। তো এইবোৰ কিছুমান কাৰণ যাৰ কাৰণে বায়'ডাইভাৰ্চিটি লছ হয়, ৰাইট? তো আপোনালোকে কাৰণবোৰ মনত ৰাখিব আৰু এই এক্সাম্পলবোৰ আপোনালোকে মনত ৰাখিব, মানে এলিয়েন স্পিচিছ মানে কোনটো হয়, তাৰপিছত এইবোৰ কিহৰ কাৰণে মানে বিলুপ্ত হৈ গৈছিলে, এইবোৰ মনত ৰাখিব। তো আই থিংক এই আপোনালোকৰ এই কাৰণকেইটা ক্লিয়াৰ হৈ গৈছে, কিহৰ কাৰণে বায়'ডাইভাৰ্চিটি লছ হৈ আছে। কিছুমান কাৰণ মানুহৰ কাৰণে হৈছে আৰু কিছুমান প্ৰাকৃতিক কাৰণো হয় যাৰ কাৰণে বায়'ডাইভাৰ্চিটি লছ হয়। ক্লিয়াৰ? এতিয়া আমি অকল লছ কৰি থাকিলেতো নহ'ব, আমি কনজাৰ্ভো কৰিব লাগিব, আমি সংৰক্ষণো কৰিব লাগিব। আমি বায়'ডাইভাৰ্চিটি দুটা টাইপত সংৰক্ষণ কৰিব পাৰোঁ, ওৱান ইজ ইন চিটু কনজাৰ্ভেশ্যন এণ্ড দ্য ছেকেণ্ড ইজ এক্স চিটু কনজাৰ্ভেশ্যন। নামতেই কৈছে কি কৰিম, ইন চিটু ডেট মিনছ য'তে আছে, ইন য'তে আছে তাতে থাকক, তাতে আমি প্ৰটেকশ্যন দিম। ফৰ এক্সাম্পল নেশ্যনেল পাৰ্কতে ৰাখিম, ৰাইট? তাৰপিছত ৱেটলেণ্ড য'তে আছে তাতেই ৰাখিম, তো প্ৰাকৃতিক যিটো পৰিৱেশ তাৰ মাজতে ৰাখি তেওঁলোকক ৰক্ষণাবেক্ষণ দিম, ডেট ইজ কল ইন চিটু কনজাৰ্ভেশ্যন। এক চিটো নাই, আমি প্ৰকৃতিৰ মাজত নাৰাখোঁ, তেওঁলোকক উলিয়াই লৈ আনি ক'ত ৰাখিম, আমি জুত ৰাখিম, অ'কে, বটানিকেল গাৰ্ডেনত ৰাখিম, স্পেচিয়েল তেওঁলোকক মানে সুৰক্ষা দিম, যিটো ধৰক ইন চিটুত যিবোৰ স্পেচিছ নাইকিয়া হ'বলৈ ধৰিছে, এটা বাচি আছে দুটা বাচি আছে, সেইবোৰ স্পেচিছ লৈ আহি আমি এক চিটু কনজাৰ্ভেশ্যন কৰিম আৰু তাক সুৰক্ষা দিম। তো চিম্পল ভাষাত ক'বলৈ গ'লে ইন চিটু হৈছে যিটো আমি নৰ্মেল পৰিৱেশত, প্ৰাকৃতিক পৰিৱেশত সংৰক্ষণ দিওঁ, সেইটো হৈছে ইন চিটু কনজাৰ্ভেশ্যন। এক চিটু হৈছে যাক আমি বাহিৰলৈ লৈ আহি এটা আৰ্টিফিচিয়েল এনভাইৰনমেণ্ট দি তাত সুৰক্ষা দিওঁ। অ'কে, এতিয়া চাব, ইন চিটু কনজাৰ্ভেশ্যন ইট ইজ দ্য মেথড অফ কনজাৰ্ভিং অল দ্য লিভিং স্পিচিজ, স্পেচিয়েলি দ্য ৱাইল্ড এণ্ড এণ্ডেঞ্জাৰ্ড স্পিচিজ ইন দেয়াৰ নেচাৰেল হেবিটেটছ এণ্ড এনভাইৰনমেণ্ট। ডেট মিনছ নেচাৰেল হেবিটেটছ, যিটো ঘৰ হয় তাতেই ৰাখিছোঁ, যিটো এনভাইৰনমেণ্টত আছিলে তাতেই ৰাখিছোঁ। ফৰ এক্সাম্পল বায়'স্ফিয়াৰ ৰিজাৰ্ভ, নেশ্যনেল পাৰ্কছ, ৱাইল্ড লাইফ চেঞ্চুৰিজ, ৰিজাৰ্ভ ফৰেষ্ট, ৱেটলেণ্ডছ, তো এইবোৰ হৈছে এক্সাম্পল ইন চিটু কনজাৰ্ভেশ্যনত, তাতেই ৰখা হয়। অ'কে,
তো কি করা আপোনালোকে এক্সাম্পলবোৰ মনত ৰাখিব এক্সাম্পল আহি যায় এক্সামত যে তলৰ কোনটো ইনচিটু কনজাৰ্ভেশ্যনৰ এক্সাম্পল নহয় এনেকুৱাকে এক্সাম্পল আহিব পাৰে অ'কে তো আৰু তাৰমানে এটা টাৰ্ম ইন্ট্ৰডিউচ কৰা হৈছিলে বায়োডাইভাৰ্চিটি হটস্পট কিছুমান ৰিজন কিছুমান এলেকাত বায়োডাইভাৰ্চিটি হটস্পট হিচাপে ঘোষণা কৰা হৈছিলে যিটো বায়োডাইভাৰ্চিটি হটস্পট হৈছিলে এনেকুৱা এৰিয়া য'ত স্পিচিজ ৰিচনেছ বহুত আছে হাই আৰু হাই ডিগ্ৰী অফ এণ্ডেজিম আছে হাই ডিগ্ৰী অফ এণ্ডেজিম মানে এণ্ডেমিক মানে হৈছে নেটিভ অ'কে তো স্পিচিজ যিবিলাক স্পিচিজ সেই অঞ্চলটোত পোৱা যায় নট ফাউণ্ড এনিৱেৰ এলছ বেলেগত পোৱা নাযায় অকল সেই অঞ্চলটোতে বহুতখিনি স্পিচিজ পোৱা যায় সেই মানে বেলেগত পোৱা নাযায় সেইটোকে কৈছে ডিগ্ৰী অফ এণ্ডেজিম আৰু যিবিলাক অঞ্চলৰ ডিগ্ৰী অফ এণ্ডেজিমটো বহুত বেছি হয় আৰু বহুত বেছি স্পিচিজ আছে তেনেকুৱা অঞ্চল কিছুমানক বায়'ডাইভাৰ্চিটি হটস্পট হিচাপে ঘোষণা কৰিছিলে আৰু সেই বায়'ডাইভাৰ্চিটি হটস্পটবিলাকক মানে ইনচিটু কনজাৰ্ভেশ্যনৰ কাৰণে মানে ইউজ কৰা হয় ব্যৱহাৰ কৰা হয় অ'কে ইনিচিয়েলি 25 বায়'ডাইভাৰ্চিটি হটস্পট ঘোষণা কৰিছিলে তাৰপিছত বৰ্তমান যদি বায়'ডাইভাৰ্চিটি হটস্পটৰ কথা কওঁ ৱৰ্ল্ডত এতিয়া 36 অ'কে তো বায়োডাইভাৰ্চিটি হটস্পট আর এরিয়াস ডেট সাপোর্ট ন্যাচারেল ইকোসিস্টেম সাপোর্ট করব তাত কোনো আর্টিফিশিয়াল নাই ওকে দে আর লার্জলি ইনটেক এন্ড হোয়ার নেটিভ স্পিসিস বোৰ থাকিব দ্যাট মিন্স যিবোৰ লোকেল স্পিসিস সেইবোৰ থাকিব দে আর অলসো এরিয়াস উইথ এ হাই ডাইভার্সিটি অফ লোকেলি এন্ডেমিক স্পিসিস মানে বহুত বেছি ডাইভাৰ্চিটি থাকিব যিবোৰ লোকেল স্পিচিজ হয় নেটিভ স্পিচিজ হয় এণ্ডেমিক স্পিচিজ হয় অ'কে হুইচ আৰ স্পিচিজ ডেট আৰ নট ফাউণ্ড অৰ ৰেয়াৰলি ফাউণ্ড ডেট মিনছ বেলেগত নাপায় বা ৰেয়াৰ পোৱা যায় আউটছাইড দ্য হটস্পট সেই হটস্পটটোৰ বাহিৰত তো সেনেকুৱা এৰিয়াকে কয় কি মানে বায়'ডাইভাৰ্চিটি হটস্পট ৰাইট এম নায়াৰে প্ৰথমতে এই বায়'ডাইভাৰ্চিটি হটস্পট টাৰ্মটো ইন্ট্ৰডিউচ কৰিছিলে এই কনচেপ্টটো আনিছিলে 1988 আমাৰ ইণ্ডিয়াত চাৰিটা হটস্পট আছে বায়'ডাইভাৰ্চিটি হটস্পট দ্য হিমালয়া ডেট মিনছ যিখিনি ইষ্টাৰ্ণ হিমালয়া হয় নৰ্থ ইষ্টৰ এৰিয়াখিনি আমাৰ ভূটান দেন চেণ্ট্ৰেল এণ্ড ইষ্টাৰ্ণ পাৰ্টছ অফ নেপাল তাৰপিছত ৱেষ্টাৰ্ণ ঘাটত বহুত বায়'ডাইভাৰ্চিটি আছে দেন ইণ্ডো বাৰ্মা ৰিজন তাৰপিছত দেন সুন্দৰলেণ্ড অ'কে নিকোবৰ আইলেণ্ডৰ গ্ৰুপটো আৰু ছিংগাপুৰ থাইলেণ্ড ইণ্ডোনেছিয়া ব্ৰুনে আৰু মালেছিয়াতো দেখিব পোৱা যায় এইকেইটা আমাৰ ভাৰতৰ এইকেইটা হৈছে বায়'ডাইভাৰ্চিটি হটস্পট ক্লিয়াৰ এতিয়া ইনচিটু কনজাৰ্ভেশ্যনত যদিও গোটেই ৱৰ্ল্ডৰ 2% এৰিয়াহে কভাৰ কৰিছে বায়'ডাইভাৰ্চিটি হটস্পটবিলাকে তথাপিও কিন্তু যদি এইটো হাৰত মানে মানে চলি থাকে তেতিয়াহ'লে প্ৰায় 30% বচাব পৰা যাব যিখিনি বিলুপ্তিৰ পথত গৈ আছে প্ৰায় 30% বচাব পৰা যাব অ'কে এতিয়া চাব এক চিটু কনজাৰ্ভেশ্যন এক চিটু ডেট মিনছ কি কৰিম আমি লৈ আহিম যিবিলাক মানে আতংকত আছে সেইবোৰ জন্তুক সেইবোৰ এনিমেলক সেইবোৰ প্লেনক লৈ আহিম তেওঁলোকৰ নেচাৰেল হেবিটেটৰ পৰা লৈ আহি পেলাই স্পেচিয়েল তেওঁলোকক স্পেচিয়েলি মানে প্ৰটেক্টেড এৰিয়াত ৰাখিম আৰু স্পেচিয়েল কেয়াৰ দিম সেইটোৱে হৈছে এক চিটু কনজাৰ্ভেশ্যন ফৰ এক্সাম্পল জুলজিকেল পাৰ্ক বটানিকেল গাৰ্ডেন ৱাইল্ড লাইফ চাফাৰী পাৰ্কছ এইবোৰ হৈছে এক চিটু কনজাৰ্ভেশ্যনৰ এক্সাম্পল ইয়াত কি কৰা হয় আৰ্টিফিচিয়েল মানে এনভাইৰমেণ্ট এটা ক্ৰিয়েট কৰা হয় আৰু তেওঁলোকক প্ৰিজাৰ্ভেশ্যন দিয়া হয় প্ৰটেকশ্যন দিয়া হয় যিখিনি মানে যিখিনি বিলুপ্তিৰ পথত গৈ আছিলে তেওঁলোকক লৈ অহা হয় ইয়াত তেওঁলোকক কৃত্ৰিম প্ৰজনন কৰা হয় মানে আৰু তেওঁলোকৰ প্ৰজাতি বঢ়াবৰ কাৰণে চেষ্টা কৰা হয় অ'কে আৰু দিয়াৰ আৰ মেনি এনিমেলছ ডেট হেভ বিকাম মানে বিলুপ্ত হৈ গৈছে যিবোৰ বনত আৰু কণ্টিনিউ কৰি আছে মেইনটেইন কৰি আছে জুলজিকেল পাৰ্কবিলাকত অ'কে তো এইটো আছিলে আমি কেনেকৈ বায়'ডাইভাৰ্চিটি কনজাৰ্ভ কৰিব পাৰোঁ ইনচিটু কনজাৰ্ভেশ্যন এণ্ড এক্সিটু কনজাৰ্ভেশ্যন আই থিংক আপোনালোকৰ এইখিনি ক্লিয়াৰ হৈছে ডিফাৰেঞ্চটো বুজি পাইছে পৰীক্ষাত ইয়াৰ এক্সাম্পল আহে আপোনালোকে এক্সাম্পলবোৰ ভালকৈ চাব এক্সিটু হ'লে জুলজিকেল পাৰ্ক বটানিকেল গাৰ্ডেন ৱাইল্ড লাইফ চাফাৰী যিবোৰ আৰ্টিফিচিয়েল হয় সেই যিবোৰ দেখিলে আপোনালোকৰ আৰ্টিফিচিয়েল লাগিব সেইবোৰেই এক্সিটো আৰু যিবোৰ নেচাৰেল হয় সেইবোৰ ইনচিটো অ'কে এতিয়া চাব দুটা কথা আপোনালোকে মনত ৰাখি থওক এইটো মই কৈছোঁ আপোনালোকক আগতো দ্য আৰ্টছামিট কেতিয়া হৈছিলে 1992 কি নামত হৈছিলে কনভেনশ্যন অন বায়'লজিকেল ডাইভাৰ্চিটি ক'ত হৈছিলে ৰিঅ' ডি জেনেৰিঅ' ব্ৰাজিলত আৰু এফেক্টেড কেতিয়া হৈছিলে 1993 এফেক্টেড হৈছিলে অ'কে আৰ্টছামিট আৰু ৱৰ্ল্ড চামিট এই দুটা কুৱেশ্যন এক্সামত আহি থাকে চ' মই আপোনালোকক দি দিছোঁ ৱৰ্ল্ড চামিট অন ছাষ্টেইনেবল ডেভেলপমেণ্ট হেল্ড ইন 2002 হৈছিলে ছাউথ আফ্ৰিকাত হৈছিলে জোহান্সবাৰ্গত এই সামিটত কি হৈছিলে 190 কাউণ্ট্ৰিজে কি কৰিছিলে তেওঁলোকে কমিট কৰিছিলে যে বাই 2010লৈকে যিটো হাৰত মানে বিলুপ্ত হৈ আছে প্ৰাণীবোৰ সেই যিটো ৰেট হয় সেইটো ৰিডিউচ কৰিব এটা ছিগনিফিকেণ্ট ৰিডিউচ কৰিব ইন দ্য কাৰেণ্ট ৰেট অফ বায়'ডাইভাৰ্চিটি লছ এট গ্ল'বেল লেভেলত
দেন ৰিজনেল লেভেলত আৰু লোকেল লেভেলছত ৰাইট তো আৰ্ট সামিট কেতিয়া হৈছিলে ৱৰ্ল্ড সামিট কেতিয়া হৈছিলে এইখিনি কথা আপোনালোকে এইখিনি মনত ৰাখিব অকে এতিয়া আমি আহিছোঁ আই ইউ চি এন ভেৰি ভেৰি ইম্পৰ্টেণ্ট পইণ্ট আমি বায়'ডাইভাৰ্চিটি পঢ়ি আছোঁ তো আই ইউ চি এন পঢ়িব লাগিব অ'কে কাৰণ আমাক গোটেই বায়'ডাইভাৰ্চিটি আমি যে ইমানখিনি হিচাপ দি আছোঁ ইমান পাৰ্চেণ্ট মানে বিলুপ্ত হ'বলৈ গৈ আছে ইমান পাৰ্চেণ্ট ছেভ আছে এই গোটেইবোৰ হিচাপ আমাক কোনে দি আছে আমাক আই ইউ চি এনে দি আছে আই ইউ চি এন এটা ইণ্টাৰনেশ্যনেল অৰ্গানাইজেশ্যন হয় যিয়ে বায়'ডাইভাৰ্চিটিৰ ওপৰতো কাম কৰে আই ইউ চি এনে ডাটা গেডাৰ কৰে এনালাইচিছ কৰে ৰিচাৰ্চ কৰে সেই ফিল্ডত অ'কে বিভিন্ন প্ৰজেক্ট তৈয়াৰ কৰে এডুকেশ্যন দিয়ে এন জি অ'বিলাকৰ লগত ৰিলেটেড গভৰ্ণমেণ্টৰ লগত ৰিলেটেড আৰু আয়ুষ এনে এখন বুকো পাব্লিছ কৰে যাৰ জৰিয়তে আমি গোটেইবোৰ কথা গম পাওঁ ৰাইট তো আয়ুষ এনৰ মানে অফিচিয়েলি নামটো কি হৈছে ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ এণ্ড নেচাৰেল ৰিচোৰ্চেছ ৰাইট আৰু আয়ুষ এনৰ গঠন হৈছিলে 5 অক্টোবৰ 1948 ফ্ৰান্সত গঠন হৈছিলে বাট আয়ুষ এনৰ হেডকোৱাৰ্টাৰ হৈছে ছুইজাৰলেণ্ডৰ গ্লেণ্ডত অ'কে তো আই ইউ চি এনৰ যিটো ৰেড লিষ্ট হয় সেই ৰেড লিষ্টতে যিবিলাক থ্ৰেটেণ্ড স্পেচিছ আছে সেইবিলাকৰ কথা দিয়া থাকে ৰাইট এতিয়া চাব আই ইউ চি এন মই ক'লোঁ আপোনালোকক আই ইউ চি এনে এখন বুক পাব্লিছ কৰে ডেট ইজ কল ৰেড ডাটা বুক অ'কে ৰেড ডাটা বুক এনেকুৱা এখন হৈছে ৰেড ডাটা বুক তো এই আই ইউ চি এনে যে পাব্লিছ কৰে ৰেড ডাটা বুকত তাত বিভিন্ন লিষ্ট থাকে অ'কে লিষ্ট থাকে যেনেকৈ পিংক লিষ্ট থাকে গ্ৰীণ লিষ্ট থাকে ব্লু লিষ্ট থাকে য়েল' লিষ্ট থাকে আৰু ৰেড লিষ্ট থাকে আমাৰ মতলব হৈছে এই ৰেড ৰেড ৰেডৰ লগত অ'কে ৰেড লিষ্টৰ লগত আমাৰ মতলব কাৰণ ৰেড লিষ্টৰ পৰাই আমি গম পাওঁ যে ৰেড লিষ্টে আমাক গোটেইখিনি স্পেচিজৰ ইনফৰমেশ্যন দিয়ে যিখিনি থ্ৰেটেণ্ড স্পেচিজ হয় অ'কে আৰু এই যিটো ৰেড ডাটা বুক হয় 1961-1964 ভিতৰত এটা ৰিচাৰ্চ কণ্ডাক্ট কৰা হৈছিলে বায়'লজিৰ ওপৰত বায়'লজিষ্টে ৰাছিয়াৰ বায়'লজিষ্টে কণ্ডাক্ট কৰিছিলে ডেট ইজ সেইকাৰণে ডেট ইজ ৱাই ইট ইজ কল ৰেড ডাটা বুক অফ ৰাছিয়ান ফেডাৰেশ্যন অৰ RDBRF আৰু মানে পপুলাৰলি সেনেকৈ জনা যায় আৰু ৰাছিয়ান ৰেড ডাটা বুক বুলিও সেইকাৰণে কোৱা হয় অ'কে এতিয়া চাব আই এ চি এনে ৰেড লিষ্টক মানে 9টা কেটেগৰীত ডিভাইড কৰিছে অ'কে আই এ চি এন ৰেড লিষ্ট কেটেগৰিজ এণ্ড ক্ৰাইটেৰিয়া আন ইণ্টেণ্ডেড টু বি এন ইজিলি এণ্ড ৱাইডলি আণ্ডাৰষ্টুড ছিষ্টেম ফৰ ক্লাছিফাইং স্পিচিজ এট হাই ৰিস্ক অফ গ্ল'বেল এক্সটেনশ্যন ডেট মিনছ পৃথিৱীৰ পৰা যিবিলাক হাই ৰিস্ক আছে যিবোৰ বিলুপ্ত হ'বলৈ গৈ আছে বা যিবোৰৰ মানে যিবোৰ বিলুপ্ত হৈ গৈছে তেনেকুৱা গোটেইবোৰ ডাটা গেডাৰ কৰি আই এ চি এনে 9টা কেটেগৰীত ডিভাইড কৰিছে এই 9টা কেটেগৰীত আই এ চি এনে প্ৰভাইড কৰে নট ইভালুৱেটেড ডাটা ডেফিচিয়েণ্ট লিষ্ট কনচাৰ্ণ নিয়াৰ থ্ৰেটেন দেন ভালনাৰেবল দেন এণ্ডেঞ্জাৰ্ড ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড এক্সটিংক্ট ইন দ্য ৱাইল্ড দেন এক্সটিংক অ'কে তো আমি ওৱান বাই ওৱান চাম তাৰমানে কি বুজায় অ'কে নট ইভালুৱেটেড আৰু ডাটা ডেফিচিয়েণ্ট ডেট মিনছ এই দুটা যদি আমি মিনিং চাওঁ তাৰমানে সেই দুটা আছে এতিয়া মানে চাফিচিয়েণ্ট আছে মানে ইমানখিনি মানে ৰিস্ক নাই সেইখিনিৰ ওপৰত অ'কে তাৰপিছত আহিলে লিষ্ট কনচাৰ্ণৰ এক্সাম্পল হৈছে ব্লেক বাগ অ'কে ব্লেক বাগ তাৰমানে ইমান বেছি সংকট নাই অ'কে ইমান বেছি সংকট নাই তাৰপিছত আহিলে নিয়াৰ থ্ৰেটেণ্ড মানে সংকটৰ কাষত অ'কে সংকটৰ কাষত যেনেকৈ ফৰ এক্সাম্পল আমি কওঁ এছিয়াটিক ৱাইলেছ সেইটো সংকটৰ কাষত যদি আৰু বহুত কমি যায় তেতিয়াহ'লে দিগদাৰ আছে ৰাইট তাৰপিছত আহিলে ভলনেৰেবল ডেট মিনছ সংবেদনশীল হ'ব ৰাইট আমাৰ যদি ওৱান হৰ্ণ ৰাইনৰ কথা কওঁ এশিঙীয়া গঁড়ৰ কথা কওঁ এইটো কোনটো কেটেগৰীত আহে আই এছ এন ৰেড লিষ্টৰ তেতিয়াহ'লে মনত ৰাখিব ভলনেৰেবল মনত ৰাখিব আমি যদি কাজিৰঙালৈ যাওঁ আৰু যদি তাত এশিঙীয়া গঁড় দেখা পাওঁ আমাৰ ভাল লাগি যায় সেইকাৰণে ভলনেৰেবল তেনেকৈ মনত ৰাখি দিব আৰু মনত ৰাখিলেই হ'ল ৰাইট দেন এণ্ডেঞ্জাৰ্ড মানে হৈছে সংকটগ্ৰস্ত সংকটত থকাখিনি এইটো মাউণ্টেইন গৰিলা আৰু আফ্ৰিকান ৱাইল্ড ডগ এই দুটা এক্সাম্পল এণ্ডেঞ্জাৰ্ড হয় তাৰপিছত আহিলে ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড মানে হৈছে মানে ভেৰি লেছ একেবাৰে কম থাকি গৈছে একেবাৰে বহুত ৰিস্ক বাঢ়ি গৈছে মানে ভেৰি বহুত কম আছে ভেৰি লেছ আৰু হাই ৰিস্ক আছে আৰু যদি নোহোৱা হৈ যায় নাইকিয়া হৈ যায় তেতিয়াহ'লে এইটো নোহোৱাই হৈ যাব অ'কে এক্সাম্পল হৈছে বৰ্ণিয়ান ওৰাংগোটাম অ'কে বৰ্ণিয়াম ওৰাংগোটাম এইটো তাৰমানে এটা বান্দৰ টাইপৰে হয় অ'কে আপোনালোকে নেটত চাৰ্চ কৰি চাবচোন এইটো ফটো এটা বান্দৰ টাইপৰে হয় অ'কে তাৰপিছত এক্সটিংক্ট ইন দ্য ৱাইল্ড ডেট মিনছ বনত বিলুপ্ত হৈ গৈছে কিন্তু প্ৰিজাৰ্ভ কৰি পেলাই ৰখা হৈছে ব্লেক চফ্ট চেল টাৰ্টেল এইটো হৈছে তাৰ এক্সাম্পল আপোনালোকে ক'ব পাৰিব মই কৰিছোঁ এইটো ক'ত পায় জানেনে এইটো আমাৰ অসমতে পায় অসমত পায় মানে ভাৰতত পায় আৰু বাংলাদেশত পায় এইটো যে অসমত পায় যিটো আমাৰ হাজোৰ যিটো হয়গ্ৰীৱ মাধৱ মন্দিৰ হয় তাত প্ৰিজাৰ্ভেশ্যন কৰা হৈছে তাত মানে কৃত্ৰিম প্ৰজনন কৰা হৈছে ব্লেক চফ্ট চেল টাৰ্টেলৰ অ'কে
তো সেইকাৰণে এইটো এতিয়া মানে বনৰ পৰা বিলুপ্তি কোনো নদী সাগৰ ক'তো দেখা পোৱা নাযায় কিন্তু কিছুমান পাৰ্টিকুলাৰ ঠাইত ৰখা হৈছে অসমৰ অকে স্পেচিয়েলি হাজোৰ যিটো পুখুৰী হয় হাজো হয়গ্ৰীৱ মাধৱ মন্দিৰৰ যিটো পুখুৰী হয় তাত পোৱা যায় এইটো তাত ৰখা হৈছে প্ৰিজাৰ্ভ কৰি ৰাইট আৰু এক্সটিংক্ট ডেট মিনছ নোহোৱা হৈ গৈছে বিলুপ্ত হৈ গৈছে ফৰ এক্সাম্পল ডোডো এক্সটিংক্ট আমি এক্সাম্পল চালোঁ আগত অ'কে আপোনালোকে এবাৰ চাই ল'ব তো এইখিনি আপোনালোকে ৰিভিজন কৰি ল'ব আই ইউ চি এনৰ যিকেইটা লিষ্ট হয় নটা কেটেগৰী ডিভাইড কৰিছে এই এক্সাম্পলকেইটা চাব এই এক্সাম্পলকেইটা আগৰ এক্সামত অহা হয় সেইকাৰণে মই আপোনালোকক ইয়াত এক্সাম্পল হিচাপে দিছোঁ স্পেচিয়েলি আপোনালোকে এইটো মনত ৰাখিব এই কাছটো যিহেতু আমাৰ অসমতে পোৱা যায় গতিকে ইয়াৰ পৰা কুৱেশ্যন আহি যাব পাৰে ৰাইট আই ইউ চি এনৰ কোনটো লিষ্টত আছে তেতিয়াহ'লে হ'ব এক্সটিংক্ট ইন দ্য ৱাইল্ড ডেট মিনছ বনৰ পৰা বিলুপ্তি হৈ গৈছে বাট প্ৰিজাৰ্ভ কৰি ৰখা হৈছে তো আই থিংক আপোনালোকৰ এই কেটেগৰীকেইটা ক্লিয়াৰ হৈছে এতিয়া চাব আমাৰ ইণ্ডিয়া ৰেড ডাটা বুক অফ ইণ্ডিয়া আমাৰ ইণ্ডিয়া ৰেড ডাটা বুকত কি ইনক্লুড থাকিব যিখিনি এণ্ডেমিক হয় যিখিনি আমাৰ নেটিভ হয় আমাৰ ইণ্ডিয়াৰে হয় তাৰ কনজাৰ্ভেশ্যনৰ ষ্টেটাছ থাকিব অ'কে এনিমেলছ আৰু প্লেণ্টছৰ ৰাইট আৰু এই যিটো মানে ৰেকৰ্ড প্ৰস্তুত কৰে ছাৰ্ভেৰ জৰিয়তে কৰিব ছাৰ্ভে কৰিব লাগিব দেন ছাৰ্ভে কোনে কণ্ডাক্ট কৰিব জুলজিকেল ছাৰ্ভে অফ ইণ্ডিয়া জুলজিকেল ছাৰ্ভে অফ ইণ্ডিয়া এণ্ড বটানিকেল ছাৰ্ভে অফ ইণ্ডিয়া চিম্পল মনত ৰাখিবৰ কাৰণে এনিমেলৰ কাৰণে কোনে জুলজিকেল ছাৰ্ভে কৰিব বটানি প্লেণ্টছবিলাকৰ কাৰণে কোনে কৰিব বটানিকেল ছাৰ্ভে কৰিব এই দুটা ছাৰ্ভেৰ দ্বাৰা এইখিনি ৰেকৰ্ড ৰখা হয় অ'কে আৰু কাৰ আণ্ডাৰত হয় কামটো মিনিষ্ট্ৰী অফ অভিয়াছলি এনভাইৰমেণ্টৰ আণ্ডাৰতে হ'ব ফৰেষ্টৰ আণ্ডাৰতে হ'ব আৰু ক্লাইমেট চেঞ্জৰ অ'কে তো মিনিষ্ট্ৰী অফ এনভাইৰমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জৰ আণ্ডাৰত এই কামখিনি কৰা হয় ৰাইট তো আমাৰ যিবিলাক ভাৰতৰ যিবিলাক ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড মেমেলছ আছে ডেট মিনছ স্তন্যপায়ী ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড অতি সংকটগ্ৰস্ত তাৰ ভিতৰত কোণ্ডানা ৰেড মালাবাৰ কাইভেট কাশ্মীৰ ষ্টেগ আৰু ৰিভাৰ ডলফিনছ এইটো ইম্পৰ্টেণ্ট হয় ৰিভাৰ ডলফিনছটো বহুত ইম্পৰ্টেণ্ট হয় অ'কে তাৰপিছত ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড আৰ্থ্ৰোপড্ছ আৰ্থ্ৰোপড্ছ মানে যিবোৰ ধৰক আপোনালোকে ককৰচ পঁইতাচৰাটো দেখিছে পঁইতাচৰাৰ আপোনালোকে ঠেংগেখন দেখিছে তাত গাঁঠি গাঁঠি থকাৰ নিচিনা থাকে ন এনেকৈ বা যিবোৰ আপোনালোকে ফৰিং দেখিছে ফৰিং তো এনেকুৱা যিবোৰ প্ৰাণীৰ এনেকৈ ভৰিত গাঁঠি গাঁঠি থাকে ডেট ইজ কল আৰ্থ্ৰোপড্ছ অ'কে তো তাৰ এই স্পাইডাৰ মকৰাটো আৰ্থ্ৰোপড্ছ হয় দেন পিকক তাৰান্তুলা এইবোৰ আৰ্থ্ৰোপড্ছ হয় আৰু এইবোৰ আমাৰ ভাৰতত বৰ্তমান ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড কণ্ডিশ্যনত আছে ৰাইট যদি ফিছৰ কথা কওঁ তেতিয়াহ'লে গংগাৰ যিটো ৰিভাৰ চাৰ্ক হয় সেইটো ইম্পৰ্টেণ্ট হয় এইটো মনত ৰাখিব আৰু পডিচেৰীত চাৰ্ক এইকেইটা এণ্ডেঞ্জাৰ্ড হয় ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড হয় আৰু যদি এম্ফিবিয়ানছ আৰু ৰেপটাইলছৰ কথা কওঁ উভচৰ আৰু সৰীসৃপৰ কথা কওঁ ঘৰিয়াল ইম্পৰ্টেণ্ট হয় ঘৰিয়াল ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড হৈছে বৰ্তমান তো এইকেইটা আপোনালোকে মনত ৰাখিব অ'কে তো আই থিংক আজিৰ ক্লাছটোৰ পৰা আপোনালোকে এটা আভাস পাইছে যে বায়'ডাইভাৰ্চিটি কি হয় একচুৱেলি বায়'ডাইভাৰ্চিটিত আমি কি কি পঢ়িব লাগে তো আই থিংক আপোনালোকে আভাস এটা পাইছে মই একচুৱেলি বায়'ডাইভাৰ্চিটি বুলি ক'লে বহুত ডাঙৰ টপিক হৈ যায় ইমান কম সময়ত মেনেজ কৰাটো পচিবলেই নহয় তথাপি যিখিনি ইম্পৰ্টেণ্ট হয় আৰু মই এন চি আই টিক বেছ কৰিছোঁ কৰি পেলাই যিখিনি ইম্পৰ্টেণ্ট হয় মই আপোনালোকক সেইখিনি দিছোঁ আশা কৰোঁ ইয়াৰ পৰা আপোনালোক উপকৃত হ'ব আমি কিছুমান এতিয়া কুৱেশ্যন চাই লওঁ অ'কে প্ৰথম কুৱেশ্যনটো চাওঁ হুইচ অফ দ্য ফলোয়িং নট এ টাইপ অফ ইনচিটু কনজাৰ্ভেশ্যন মই কৈছিলোঁ ন এই যিকেইটা কনজাৰ্ভেশ্যনৰ যিকেইটা টাইপ হয় সেইকেইটা ইম্পৰ্টেণ্ট হয় এক্সাম্পলবোৰ ইনচিটু কনজাৰ্ভেশ্যন নেশ্যনেল পাৰ্ক বায়'স্ফিয়াৰ ৰিজাৰ্ভ ৱাইল্ড লাইফ ছাফাৰী পাৰ্কছ ৱেট লেণ্ডছ কোনটো নহয় নট এ টাইপ বুলি কৈছে তো ডেট মিনছ কোনটো হ'ব ৱাইল্ড লাইফ ছাফাৰী পাৰ্কছ অ'কে পাৰ্কছ আহি গ'ল ডেট মিনছ এক চিটু ডেট মিনছ বাহিৰৰ বাকী চব নেশ্যনেল পাৰ্ক ইনচিটু হয় বায়'স্ফিয়াৰ ইনচিটু হয় ৱেট লেণ্ডছো ইনচিটু হয় অ'কে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং বায়'স্ফিয়াৰ ৰিজাৰ্ভ ৱাজ ডিক্লেয়াৰ এজ ফাৰ্ষ্ট বায়'স্ফিয়াৰ ৰিজাৰ্ভ অফ ইণ্ডিয়া তলৰ কোনখন বায়'স্ফিয়াৰ ৰিজাৰ্ভ হিচাপে প্ৰথমে ডিক্লেয়াৰ কৰা হৈছিলে ভাৰতৰ এনচাৰটো হৈছে নীলগিৰি অ'কে নীলগিৰিখনক প্ৰথম ডিক্লেয়াৰ কৰা হৈছিলে নেক্সট কুৱেশ্যন দ্য চিপকো মুভমেণ্ট ৱাজ ষ্টাৰ্টেড টু কনজাৰ্ভ ডেশ ইন ইণ্ডিয়া চিপকো মুভমেণ্ট কিহৰ কাৰণে ষ্টাৰ্ট কৰা হৈছিলে কি কি সংৰক্ষণৰ কাৰণে ফৰেষ্ট গছৰ সংৰক্ষণৰ কাৰণে চিপকো মুভমেণ্ট ইম্পৰ্টেণ্ট হয় অ'কে কুৱেশ্যন এটা পাবও পাৰে আপোনালোকে ফৰেষ্টৰ কাৰণে আছিলে উত্তৰাখণ্ডৰ এৰিয়াত ষ্টাৰ্ট হৈছিলে চিপকো মুভমেণ্ট দ্য ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট ৱাজ পাছড বাই দ্য পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া ভাৰতৰ পাৰ্লিয়ামেণ্টৰ দ্বাৰা ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টখন কেতিয়া পাছ হৈছিলে আনচাৰটো হ'ব 1972ত পাছ হৈছিলে ক্লিয়াৰ দেন ইণ্ডিয়াজ ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক ৱাজ এষ্টাব্লিছড ইন 1936 এজ ভাৰতৰ প্ৰথম যিখন নেশ্যনেল পাৰ্ক 1936ত এষ্টাব্লিছ কৰা হৈছিলে কি নামেৰে এনচাৰটো হ'ব আপোনালোকৰ অপশ্যন বি অ'কে হেইলি নেশ্যনেল পাৰ্ক অ'কে
Then on the IUCN red list, one horn rhino is listed as one horn rhino. Ehingya gor ki hisabe list kora ase IUCN red listot. Answer ki hobo ma koisilu okoman agote monot rakhibo karone vulnerable. Okay, Sangvedanshil. Next, largest national park in Northeast India. Northeast or ataitkoi dangor national park kon kun kon? Answer to hobo Namdapa National Park. Arunachalot ase, right? Then Biosphere Reserve Scheme was introduced in India in the year. Biosphere Reserve Scheme ketia introduced kora hoisile Bharatot 1986 ot introduced kora hoisile tar pichote Nilgiri Biosphere Reserve hisabe declare kora hoisile. Then which of the following is the only floating park in the world? Bisor bhitorot ekmatra floating upongi thoka park kun khon? Very very important question aru apnaloke hokole nichoy jane eitu. Kebul Lamjo National Park. Okay, ekebare important hoy. Next, International Day for Biological Diversity is celebrated on. Ketia celebrate kora hoy International Day for the Biological Diversity? 22 May. Next, what is the smallest national park of India? Bharator ataitkoi horu national park kun khon? Tita hale bo South Burton Island National Park. Ekhon horu ei hemis kon ataitkoi dangor hoy. Jim Corbett kon jikhon prothomote national park pata hoisile tar pichot Jim Corbett nam dia hoisile. Okay. Then the term biodiversity was first coined by. Biodiversity term to kune coin korisile? E.O. Wilson. Okay, E.O. Wilson. Which of the following is not a cause of loss of biodiversity? Tolor kun to biodiversity loss or karon nohoy? Option number A, invasion by alien species. Alien species bur ahile biodiversity loss hobo. Okay, eto ami paisu hobo. Then destruction of habitat. Then option C, keeping animal in zoological park. Jodi jontu borok zoological park ot rakha hoy hetu jano hobo pare mane nohoy. Then global climate change. Then option C to hobo amar answer karon hudise amak is not a cause. Tolor kuntu karon nohoy jodi zoological park ot rakha hoy hetu to lossor karon nohoy, right? To answer ki hobo amar etu hobo destruction of habitat hole loss hobo, global climate change holeo loss hobo. Then next question, which of the following is not a major characteristics feature of biodiversity hotspot? Tolor kuntu biodiversity hotspot or major features no major characteristics features no hoy. Option number A, large number of species. Large number of species to thakiboi lagibo, right? Then destruction of habitat to A to hobo. Option number A to B to hobo amar answer karon habitat destruction to biodiversity hotspot or karon no hoy hetu biodiversity loss or karon hoy, right? Then ei duta option apnalake ebar sai lo, abundance of endemic species. Endemic species o thakibo lagibo biodiversity hotspot or rare species o thakibo lagibo, large number of species o thakibo lagibo. Clear hoise question to? Next question, alpha diversity belongs to. Alpha diversity ecosystem diversity logot related hoy. Okay, ecosystem diversity. Next, how many mango species are deer in India? Bharatot kiman mango kiman species pua jay? To pray 1000 species pua jay. Jodi rice ahile hoy, rice to kobo apnaloke mok moi disu apnaloko. Okay, the term biodiversity hotspot was first coined by. Biodiversity hotspot ei term to prothomote disile N. Myers. Next, how many bird species are found in India? Approximately amar India 1200 species pua jay. Etu hobo answer 1200. Next, black soft shell turtle is found in which state of India? Bharator kun khon rajyot black soft shell turtle ei kasotu pua jay? Answer do ahomot pua jay. The World Wildlife Week is celebrated on. World Wildlife Week ketia celebrate kora hoy? October ot kora hoy pratham haptahot 2 pora 8 ei homoy khine celebrate kora hoy World Wildlife Week. Okay, to ei 20 ta question ma apnalok sample question hisabe dilu. Enekua dhoronor prashno biodiversity pora important hoy, apnaloke bhalke sabo jikhini theory moi apnalok provide korilu hekhini bhalke sabo. Jodi kiba buji pua nai tetia hole mok comment section ot janabo. Okay, akha koru apnaloke session tu bhal pale aru jodi bhal pale like kori dibo. Apnalokor karone homework hisabe moi erilu jikhini amar ahomor hoy. Okay, Ahomot National Park kiman khini ase ba Bharatot National Park kiman khini wildlife sanctuary ase hekhini ebar apnaloke sabo aru Ahomor kun khon dangor hoy kun khon horu hoy matikali. Okay, matikali sabo. Then UNESCO ketia disile World Heritage Site hisabe kak kak declare koise Kaziranga mana ketia korisile hekhini sabo.
তো সেইখিনি আপোনালোকৰ কাৰণে এৰিলোঁ। মোৰ এটা ভিডিঅ' বনাই থোৱা আছে, আপোনালোকে চালে চাব পাৰে। তাত মই গোটেইখিনি নেশ্যনেল পাৰ্কৰ ইনফৰ্মেশ্যন দিছোঁ, অ'কে, আৰু ৱাইল্ড লাইফ চেঞ্চুৰী। যদি সেইটো চাব বিচাৰে চাব পাৰে, আপোনালোকে পাব, স্ক্ৰল ডাউন কৰিলে পাই যাব ভিডিঅ'টো, ৰাইট। আৰু আজিৰ ক্লাছটোত ডাউট থাকিলে জনাই দিব, অ'কে। চ' নেক্সট ক্লাছত মই নেক্সট বেলেগ কিবা টপিক দি দিম আপোনালোকক। থেংক ইউ ভেৰি মাছ।